গুড মর্নিং বন্ধু বান্ধবী সকল, ৱেলকাম বেক টু মাই চেনেল লিটিল আয়ন এণ্ড মাদাৰ। এয়া মোৰ আয়নে হেণ্ড ৰাইটিং ঠিক কৰি আছে, তাৰ পেহী আহিছে যে আগতকৈ হেণ্ড ৰাইটিংখিনি বহুত মানে ইম্প্ৰুভ কৰিবলৈ লৈছে আৰু কালিৰ পৰাহে দেই। এয়া দেখিছেনে আমাৰ ঘৰত আজি আনিছে এইটো আৰি মাছ, ইলিছ মাছ আৰু মাছ আনিছে, আপোনালোকক দেখাই আছোঁ ৰ'ব। আজি ছানডে, মই পুৰা কামত বিজি আৰু দেখিছে গোটেই মূৰত অইল লগাই থৈছোঁ, তাৰপিছত মূৰ চুৰ ধুম আৰু এতিয়ালৈ ধোৱা নাই মই। তাৰপিছত কৰিব লাগিব বাথৰুম চাফা, গোটেই বাথৰুমত লেতেৰা হৈ গৈছে কাৰণ ওৱান উইক হ'ল মই বাথৰুম চাফা কৰিব পৰা নাই। তাৰপাছত এতিয়া মাছ কাটি আছোঁ, এই কিমান কাম মানে আজি। আৰু আলহী আহিব আৰু কালি মোৰ আহিছে ননদ, আপোনালোকক কৈছোঁৱেই, চাই থাকিব দিনটো কি কি কৰোঁ কি বনাওঁ। এয়া চাওক বজাৰৰ পৰা কি আনিছোঁ, কি ৰ'দত দিছোঁ, বিহ জলকীয়া দেখিছে, এইখিনি মই আচাৰ বনাম, আচাৰ ৰ'দত দিছোঁ। আকৌ এবাৰ মোৰ ফুলখিনি আপোনালোকক দেখাই দি আছোঁ, এইটো চাওক, এইখিনি এয়া এয়া আৰু এইখিনি চাওকচোন, ইমান ধুনীয়াকৈ ফুলিছে। ফুলখিনি আপোনালোকক নেদেখুৱালে মোৰ বেয়াই লাগে, সেইকাৰণে আকৌ এবাৰ দেখাই দিছোঁ মোৰ ফুলখিনি আৰু দেখাই আছোঁ চাই। আৰু এইখিনি যে এইবাৰ ইমান ধুনীয়াকৈ ফুলিছে নহয়, এইখিনি ইমান ধুনীয়াকৈ ফুলিছে, এইখিনি চাওকচোন। আৰু আছে ইয়াত চাব, এইয়া চাওক, এইটো অকণমান বেয়া হৈছে, এইটো মই আকৌ নতুনকৈ লগাব লাগিব, টাইমেই পোৱা নাই। আৰু সেইখিনি কাটি পেলাই এইফালে মই পেলাই থৈছিলোঁ, ইয়াতো এনেকৈ এডৰা হৈ গৈছে। আৰু মোৰ কেকটাছ সেইদিনা আপোনালোকক দেখাইছোঁ, আজিও দেখাইছোঁ, এইজোপা এজোপা, এইটো অলপ বেলেগ ধৰণৰ কেকটাছ, এইজোপা এজোপা। আৰু এইজোপা হ'ল মোৰ মানি প্লান্ট, ইমান ধুনীয়াকৈ বগাই গৈছে চাওকচোন। এইখিনি গোটেইখিনি য়েল্ল' কালাৰৰে, কেনেকুৱা লাগিছে জনাবচোন মোৰ ফুলখিনি। এইটো পিংক ৰ'জ, এইটো কি ফুল মই নাজানো, এজোপা নাৰ্জি হয়, ফুলা নাই, ফুলিছিলে, ফুলিব আৰু। আৰু এজোপা পিংক ৰ'জ এইজোপা, আৰু এইজোপা হ'ল গধূলি গোপাল, এইজোপা সন্ধিয়াহে ফুলিব। আৰু দেখাই আছোঁ এয়া চাওক, আৰু এইজোপা মোৰ অশোক ফুল, ইমান ধুনীয়াকৈ ফুলিছে, এতিয়া বহুত ডাঙৰ হৈছে, ভাল লাগিছে। এইখিনি মোৰ পদিনাখিনি, আৰু বহুত পদিনা আছে। এইজোপা গোটেইজোপা হোৱাইট, বগাকৈ ফুলে, নাজানো কি মই নাম। আৰু এইজোপা মোৰ পাইনজোপা, ওখ হৈ গ'ল এতিয়া আগতকৈ, এইখিনিও একে কালাৰৰে দিছোঁ। এইকেইটা বোলে নাইন অ' ক্লক বুলি কয় ফুল, ফুলকেইটাৰ নাম মানে। এইজোপা মোৰ বিহ জলকীয়া গছ, যেনে তেনে দুটা লাগিছে, এইটো এটা আৰু এটা এইটো। আৰু আজি যি ৰ'দ দিছে, বা একেবাৰে মানে ৰ'দক চাব নোৱাৰি, ইমান ৰ'দ দিছে। এইজোপা আমাৰ আগফালে নতুনকৈ এজোপা আম লাগিছে, এইজোপা চাওক এয়া, বহুতকেইটা লাগিছে, এইবাৰহে লাগিছে এজোপা। এইখিনি চাওক ইমান ধুনীয়া লাগিছে, আৰু এইখিনি মোৰ বহুত ভাল লাগে, ফ্লাৱাৰ নহয় ইয়াতে, এনেকেই থাকে, তথাপিও বহুত ভাল লাগে এইখিনি ইয়াত। আৰু ইয়াতো লগাইছোঁ এটা টাবত, এয়া অঁ সৰু সৰু য়েল্ল' য়েল্ল' ফুল আহিছে, মই ভাবিছোঁ ইয়াতে ফুল নহয়, হৈছেচোন। আৰু আৰু এজোপা আছে, এইজোপাত কিন্তু ফুল নহয়, এইজোপা ধুনীয়া দেখা। এতিয়া কৰি আছোঁ বাথৰুমটো চাফা, চাওক ইমান মকৰাজাল বাথৰুমত, মানুহে মোক দেখিলে ভাবিব যে মই কিমান লেতেৰি, কিন্তু মইহে জানিছোঁ যে মোৰ হাতত এক মিনিট টাইম নাই। এতিয়া মোৰ ঘৰত বা এজনী থাকে, তাইও টাইম নাপায়, মই আমি কোনো ঘৰত নাথাকোঁ,
ৰাতিপুৱাই যাওঁ 8:30 স্কুলৰ স্কুলৰ পৰা আহোঁ 3:40 টিউচন টিউচন কৰি এয়া ফোন পৰিবই লৈছিলে হাতৰ পৰা ইমান লেতেৰা হৈছে মোৰ নিজৰ মই এইকেইদিন ভাবি চাফা কৰোঁ কিন্তু কোন সময়ত চাফা কৰোঁ আৰু এই মকৰাবোৰেও নহয় দুদিন মূৰে মূৰে খালি মকৰা জালবিলাক বান্ধে চাফা কৰিলেও মইতো এতিয়া 1 week ধৰি চাফাই কৰা নাই আজি এতিয়া কৰিবলৈ লৈছোঁ বা আৰু আজি ইমান গৰম দিছে নহয় বাপৰে এয়া দেখিছে দেখিছে ক'ত ক'ত মকৰা জাল বনাইছে এইবোৰ বৰ খং উঠে দেই চাফা কৰি মানে শান্তি লাগে মোৰ চাফাটো কৰি লওঁ দেই মই এতিয়া ৰুমত অলপমান চাফা কৰি আছোঁ এখন আইনৰ টেবুল এতিয়া আইনৰ টেবুলখন ঠিক কৰিম তাৰপাছত চব এইবিলাক কেনেকুৱা লেতেৰা হৈ আছে যিহেতুকে মই টাইম নাপাওঁ ন সেইকাৰণে চব লেতেৰা হৈ আছে এইবিলাকো লেতেৰা হৈ আছে আজি চব চাফা কৰিম আৰু এই মাত্ৰ মই বাহিৰৰ পৰা গৈ এটা কোমোৰা আনিলোঁ এইটো কোমোৰা এতিয়া এইটো বনাম আৰু মাছৰ লগত মাছটো দেখুৱালোঁ ৰাতিপুৱা আপোনালোকক কি কি মাছ আনিলে মাছৰ লগত বনাম মাছ আৰু বহুত কিবাকিবি আইটেম বনাম আৰু আজি আলহীও অহা কথা আছে আলহীও আহি আছে এই আইনৰ টেবুলখন প্ৰথমতে ঠিক কৰি লওঁ মাহীৰ ল'ৰা আহিছে আইনে মাহীৰ ল'ৰাৰ লগত বহি আছে আৰু আলহী আহিব আহি আছে চাই থাকিব আপোনালোকে চাওক আজি কিমান কাম কৰি আছোঁ ৰুমটো অকণমান বদলাই দিছোঁ গডৰেজকেইটা সেইখিনিৰ পৰা এইখিনিত থ'লোঁ তাৰপাছত আইনৰ টেবুলখন ইয়াত থ'লোঁ আইনৰ পঢ়া ৰুমটো ইয়াৰ পৰা শ্বিফ্ট কৰা হ'ল তাৰপাছত এতিয়া বিছনাখন ভাবিলে অলপমান ঘূৰাই দিওঁ আলনাখন তালৈ লৈ গ'লোঁ এই আমাৰ বাইদেউ বহি পেলাই চাই আছে বাইদেউ হাই এটা কোৱা হাই কোৱা এয়া বহুত চাফা কৰি আছোঁ এতিয়া মানে গৰমত একদম অৱস্থা নাই বহুত গৰম মোৰ অৱস্থা চাওক মোৰ অৱস্থা একদম বেয়া হৈ গৈছে গৰমত এবাৰ গা ধুলোঁ তথাপিও কোনোবাই ক'ব নে বাৰু মই গা ধুইছিলোঁ বুলি আকৌ ধুব লাগিব এতিয়া চাওক কি অৱস্থা এই গৰমত বা 35 degrees ডিউটি এয়া অৱস্থা এইয়া মই দূৰৰ পৰা দেখাই আছোঁ বহুত আলহী বহি আছে ওচৰৰ পৰা দেখাব নোৱাৰোঁ মানে সেইকাৰণে এয়া চাওক আলহী দেখুৱা নাই চেণ্ডেল জোতা দেখাই চেণ্ডেল জোতা দেখিয়ে চাগে আপোনালোকে আইডিয়া কৰিব পাৰিছে কিমান আলহী আহিছে আমাৰ ঘৰত দেখিছেনে চাওক ইমান আলহী আহিছে আমাৰ ঘৰলৈ চাওক চাওক চবে এলবাম চাই এয়া মোৰ দাদু দাদি মানুহ ইমান মানুহ আহিছে আজি আমাৰ আলহী আৰু এয়া মোৰ পেহী আছে আজি আলহী আৰু তাৰ মাজতে সময় লৈ পেলাই এই শ্বুজ কেইযোৰ ধুলোঁ আৰু 3 যোৰমান থাকিলেই ধুবলৈ আৰু এটা চান্দি ধুম আৰু তাৰপাছত আজি মোৰ গোটেই ৰুমটো অলপমান লুকছটো চেঞ্জ কৰিলোঁ বিছনা আগতে এফালে আছিল আজি এফালে দিলোঁ তাৰপাছত আলনা তাত দিলোঁ আৰু এফালে এটা আলমাৰি দিলোঁ আৰু এফালে আৰু এটা দিলোঁ গডৰেজ আৰু গোটেই পৰ্দা খুলি থৈছোঁ কাইলৈ পৰ্দাবিলাক মানে ধুম আৰু আইনৰ টুপিবিলাক এনেকৈ থৈ দিছোঁ হয় আইনৰ টেবুলখন ইয়াত দিলোঁ কিন্তু আইনে আজিৰ পৰা ইয়াত নপঢ়ে কাইলৈ মই আপোনাৰ বা বেলেগ এদিন মই আপোনালোকক আইনৰ টেবুলখন দেখুৱাম এতিয়া এয়া আৰু ইমানেই এয়া মই বনাবলৈ লৈছোঁ লোকেল চিকেন এতিয়া প্ৰথমতে এইখিনি মই মেৰিনেট কৰি ল'ম অলপ সময়ৰ কাৰণে ইয়াত দি দিছোঁ কেইটামান গোটা নহৰু অলপ নিমখ এতিয়া কমাই দিছোঁ পিছত আকৌ চাই পেলাই নিমখ দিম অকণমান জিৰা গুড়ি অলপ হালধি অলপ জলকীয়া গুড়ি আৰু ইয়াত অকণমান কেঁচা মিঠাতেল দিম কেঁচা মিঠাতেল দিম মই ইয়াত অলপমান এয়া অলপ কেঁচা মিঠাতেল দি দিছোঁ এতিয়া ধুনীয়াকৈ এইখিনি হাতেৰে সানি আধা ঘণ্টাৰ কাৰণে মই মেৰিনেট কৰি থৈ দিম এনেকৈ ভালদৰে হাতেৰে মিলাই ল'ব লাগে এইখিনি এতিয়া এনেকৈ আধা ঘণ্টাৰ কাৰণে মেৰিনেট কৰি পেলাই থৈ দিম এয়া চিকেন বনাবৰ কাৰণে মই কেৰাহীটো ভালদৰে গৰম কৰি ল'লোঁ এতিয়া মই ইয়াত দি দিছোঁ মিঠাতেল মাংসত অকণমান তেল বেছিকৈ দিলেই ভাল লাগে মইতো আৰু বেছিকৈয়ে দিওঁ এইখিনি দি ল'লোঁ মিঠাতেল তেলখিনি ভালদৰে গৰম হ'বলৈ দি লওঁ ইয়াত দি লৈছোঁ অলপমান ক'লা জিৰা তাৰপাছত ইয়াত মই চাওক কিমানখিনি পিঁয়াজ লৈছোঁ ডাঙৰ ডাঙৰ 5টা পিঁয়াজ লৈছোঁ পিঁয়াজখিনি তেলত দি দিছোঁ ইয়াত পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে
ভালদরে ভাজি লওঁ। পিঁয়াজখিনি নগুচ হৈ গ'ল আৰু মই মেৰিনেট কৰি থোৱা চিকেনখিনি ইয়াত এনেদৰে ঢালি দিছোঁ। এতিয়া ভালদৰেখিনি আৰু অলপ সময় ভাজি লওঁ। এতিয়া মই চিকেনখিনি আৰু অলপমান নিমখ আৰু এই চামুচখনেদি এক চামুচ জিৰা, এক চামুচ জলকীয়া গুড়ি আৰু এক চামুচ হালধি গুড়ি দি দিছোঁ। এতিয়া এইখিনি ভালদৰে অলপমান লৰাই লওঁ। অলপ সময় এনেদৰে ভাজি থাকিম। এয়া এইখিনি প্ৰায় ভজা ভজা হৈছে। এতিয়া মই ইয়াত বেছি নহয় অকণমান পানী দিছোঁ, বেছি নহয় অলপমান পানী দি দিছোঁ। পানীখিনি দিয়াৰ পাছত মই ইয়াতে দিম, এয়া বেছি নহয় অলপ থেতালি লৈছোঁ, বেছি থেতালিব নালাগে, অলপ থেতালি লোৱা ইমানখিনিমান নহৰু আৰু আদা, এইখিনি মই ইয়াত দি ল'ম। এতিয়া এইখিনি দি মিক্স কৰি লওঁ। চাওক কালাৰটো কি ধুনীয়া হৈছে। আজি মই অকণমান জ্বলাই দি আছোঁ, মানে আজি আমাৰ ঘৰত মোৰ ননদ আহি আছে, তাই মানে অকণমান জ্বলা খাই কম, কিন্তু আমিতো জ্বলা বহুত খাওঁ, আজি মানে তাইৰ কাৰণে অকণমান জ্বলা কমাই দিছোঁ। এতিয়া মই এইখিনি এনেকৈ ঢাকনি মাৰি দিম অলপ সময়, গেছটো কমাই, গেছটো এয়া একদম কম জুই দিছোঁ। এতিয়া এইখিনি কমাই পেলাই এনেকৈ অলপ সময় হ'বলৈ, এয়া চাওক। এতিয়া মই ইয়াত দি দিম কাটি থোৱা আলুখিনি, আলু মই সিজাই লোৱা নাই, কাটি থোৱা আলুখিনি এনেকৈ ইয়াত দি দিম। এতিয়া আলুৰ সৈতেও অলপ সময় ভাজিব লাগিব, তেতিয়াহে মছলাখিনি আলুটো সোমাব। গতিকে আলুৰ সৈতে আৰু 15 মিনিটমান ভালদৰে ভাজি লওঁ। এতিয়া মই ইয়াত দি দিম উতলাই লোৱা গৰম পানী, এয়া গৰম পানী দি দিলোঁ। এতিয়া এইখিনি আকৌ মই ঢাকনিখন মাৰি পেলাই থৈ দিম, কাৰণ আলুখিনিটো সিজিব লাগিব, গতিকে এইখিনি ভালদৰে লৰাই এতিয়া মই আকৌ এখন ঢাকনিৰে ঢাকি দিছোঁ। এতিয়া মই এইখিনি হ'ল অলপমান ইলাইচি গুড়ি ইয়াত দি দিছোঁ, একেবাৰে কমাই দিছোঁ, বেছি মানে উগ্ৰ হ'লে খাই ভাল নালাগে। আৰু এইখিনি হ'ল ডালচেনি গুড়ি, একেবাৰে অলপ অলপ দি দিছোঁ। আৰু কাৰোবাৰ যদি ভাল লাগে খাই অলপমান বেছিকৈও দিব পাৰে, কিন্তু আমি ইমান বেছি খাই ভাল নাপাওঁ, এনেকৈ দি আৰু অলপ সময় হ'বলৈ দিওঁ। এয়া মোৰ চিকেন হৈ গ'ল, আপোনালোকৰ এনেকৈ বনাই খাই চাবচোন কেনেকুৱা লাগে। মই ভাবিলোঁ আজি ভিডিঅ'টো মই ইমানতে শেষ কৰোঁ, গতিকে মোৰ চেনেলটো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে কমেণ্টটো দিব আৰু বেল আইকনটো দবাই দিব। বাই বাই।